Hello friends, welcome to my channel Mr. and Mrs. Dotto. Aji apnalukor eta recipe loi aisu jehetu photo kon dekhi gom paise boil gahori eya lai ha kolop loi loisu ada nohoru theteli lolu aru olop gastenga loisu aru bilahi aru ketaman kesa jolikia kati lolu eya gahori besi no hoy olope loisu aru eya kukarot moi kukar tu asolte okoman gorom hobole dilu tar pisor okoman gahori khini di dilu গাহৰিখিনি দি অকমান নিমখ দিলু অকমান লৰাই থাকিব কাৰণ জলি যাবও পাৰে ইয়াৰ পৰা অলপ পানী উলাব পানী উলোৱাৰ পিছত অকমান তেল উলাব এয়া অলপ পানী উলাইছে এতিয়া এয়া পানীখিনি যেহেতু শুকাই গল ইয়াত মই আদা নহৰু যিখিনি থেতেলিয়াই দিছিলোঁ থেতেলিয়াই লৈছিলোঁ এইখিনি দিলোঁ আৰু গাছটেঙা দিলোঁ কেঁচা জলকীয়া এইখিনি অকণমান লৰাই ল'ব এয়া বিলাহী আৰু লাইখিনিও মই দি দিম ইয়াতে ভাজি ল'ম ভালদৰে আচলতে বেছি ভাজিব নালাগে অলপ ভাজিলেই হ'ব তাৰপিছত অকণমান মই পানী দি দিম ইয়াত আপোনালোকে নিজৰ আন্দাজমতে পানী দিব পাৰে কাৰণ মাংসটো চাই পানীটো দিব লাগে অলপ দিলোঁ পানী আচলতে এইটো বহুতেই সহজ হয় আপোনালোকেও ট্ৰাই কৰি চাব বনাবলে আৰু পাঁচটা ছটা চিটি মৰাই দিম আৰু এয়া হৈ গ'ল গাহৰি আচলতে এনেকৈ খাবলৈ খুব ভাল হয় আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তো লাইক কমেন্ট শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব নাপাহৰিব